আইফালে উদালগুৰি খবৰ আসুন এটাৰ বাহনত চলোৱা হৈছে আক্ৰমণ আসুন এটাজনৰ বাহনলৈ লক্ষ্য কৰি হিলা বৰ্ষণ কৰিলে দুৰ্বৃত্তই ঘটনাত ক্ষতিগ্ৰস্ত হৈছে চাৰিচকীয়া বাহনখন বাহনৰ লাইটৰ আপাৰ ডিপাৰ লৈ দুই বাইক আৰোহীৰে সংঘাত লাগিছিল আসুন এটা ইমতাজুল আলী বাহন তাৰ পিছতে আক্ৰমণ চলোৱা হ'ল পানীৰি আঞ্চলিক শাখা ছাত্ৰ সন্থাৰ সম্পাদক ইমতাজুল আলী ইমতাজুলৰ কৈতে বাহনখনত আৰোহী হিচাপে আছিল বন্ধু ফিৰোজ আলী সহ পৰিয়ালৰ আন দুগৰাকী মহিলা উদালগুৰিৰ পৰা পানীৰি অভিমুখে আহি আছিল বাহনখন আৰু ঠিক তেনেতে ৰাজপথত অকনমান সংঘাত হৈছিল পথাৰ কটাকটি হৈছিল আৰু তাৰ পিছতে আসুন এটা গৰাকী বাহনলৈ লক্ষ্য কৰি চলোৱা হ'ল আক্ৰমণ উদালগুৰিৰ আসুন এটাজনৰ বাহনলৈ হিলা বৰ্ষণ কৰা হ'ল ঘটনাত ক্ষতিগ্ৰস্ত হৈছে চাৰিচকীয়া বাহনখন বাহনৰ কেৱল লাইটৰ ফ্ৰন্ট লাইটৰ যি আপাৰ ডিপাৰ হে আপাৰ ডিপাৰক লৈ দুই বাইক আৰোহীৰে সংঘাত লাগিছিল আৰু তাৰ পিছতে আসুন এটা ইমতাজুল আলী বাহনত চলোৱা হ'ল আক্ৰমণ পানীৰি আঞ্চলিক শাখা ছাত্ৰ সন্থাৰ সম্পাদক হৈছে ইমতাজুল আলী আৰু সেই সময়ত বাহনখনত ইমতাজুল আলীৰ সৈতে আছিল আৰোহী হিচাপে বন্ধু ফিৰোজ আলী আৰু লগতে পৰিয়ালৰ আন দুগৰাকী মহিলাও আছিল সেই সময়ত বাহনখনত উদালগুৰিৰ পৰা পানীৰ অভিমুখী আহি আছিল আৰু ঠিক তেতিয়া আপাৰ ডিপাৰ মৰা কেন্দ্ৰ কৰিয়ে সংঘাত হৈছিল আৰু তাৰ পিছতে হ'ল হিলা বৰ্ষণ পানীৰ থানাত ইয়াত লিখিত এজাহাৰ এখন পোৱা হ'ল ইয়াত মোহাম্মদ ইমতাজুল আলী তেও পানীৰি শাখা ছাত্ৰ সন্থাৰ সভাপতি হিচাপে আছে তেও তেওঁৰ লগৰ এজন ফিৰোজ আলী আৰু তেও ফিৰোজ আলী পৰিয়ালৰ দুগৰাকী লেডিৰ হৈতে আলহী খাই উদালগুৰিৰ পৰা আহি আছিল আহি থাকোঁতে প্ৰায় ৮টা ৪০ মান বজাত পানীৰি পোৱাৰ কিছু দূৰ আগত মানে উদালগুৰি পানীৰি ৰাস্তাত খ্ৰীষ্টিয়ানপাৰা বুলি ঠাই এখনৰ ওচৰত সন্মুখৰ পৰা বাইক আৰোহী দুজনে তেওঁলোকৰ গাড়ীলৈ শিলগুটি নিক্ষেপ কৰে আৰু ফলত তেওঁলোকৰ ড্ৰাইভাৰ ফালৰ হোফালৰ খিৰিকী গ্লাছখন ভাঙি যায় ইয়াৰ ফলত গ্লাছৰ গুৰি লাগি ইমতাজুল আলী হাতত অলপ দুখ পায় আৰু সেই মৰ্মে এফআইআৰৰ ওপৰত বেছ কৰি আমি ইয়াত পানীৰি থানাত কেছ নম্বৰ 02/20 আণ্ডাৰ ছেকশ্যন 325/336/427/34 কেছটো ৰুজু কৰোঁ খবৰ আমি জনাই যে আমি মুহূৰ্তত সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ